ৱেলকাম টু মৃত্যুঞ্জয় উদয়ন অল এডুকেশ্যনেল ব্লগ। আজি মই চেণ্ট্ৰেল কাষ্ট চাৰ্টিফিকেট কেনেকৈ বনায় আৰু এক্সেঞ্জ অফিচত কেনেকৈ নিজৰ নামটো ৰেজিষ্টাৰ কৰে সবিশেষ আপোনালোকক জনাব খুজিছোঁ। আপোনালোকে এই ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ চাই থাকক আৰু নিশ্চয় আপোনালোকে কেনেকৈনো চেণ্ট্ৰেল কাষ্ট চাৰ্টিফিকেট বনায় বা এক্সেঞ্জ অফিচত কেনেকৈ নাম দিয়ে সবিশেষ জানিব পাৰিব। জাষ্ট ঘৰৰ পৰা ওলাইছোঁ এতিয়া তেজপুৰ যাব কাৰণে। আপোনাক কোৱা আপোনালোকক কোৱা সেই প্ৰতিশ্ৰুতি মৰ্মে এছ বাছত যাম বুলি ভাবিছোঁ। দুটাই থৈ আহিবা নেকি গাড়ীখনতে? ৰ জাষ্ট ঘৰৰ পৰা ওলাইছোঁ, দুটাই থ'ব যাব তেজপুৰত আপোনালোকক প্ৰতিশ্ৰুতি দিয়া মৰ্মে। দুটা আহি আছে, মই ইয়াতে অপেক্ষা কৰিছোঁ। গাঁৱৰ এই আমি তেজপুৰলৈ যাম। তেজপুৰত গৈ আমি চেণ্ট্ৰেল কাষ্ট চাৰ্টিফিকেট ওলাবলৈ গৈ আছোঁ। চেণ্ট্ৰেল কাষ্ট চাৰ্টিফিকেট ওলাই যদি সময় হয় আমি এক্সেঞ্জ চাৰ্টিফিকেট ওলাবলৈ যাম। বৰ্তমান আমি বাছত উঠি পেলাই গৈ আছোঁ, এয়া চাওক। এক ঘণ্টাৰ ভিতৰত আমি পাম চাগে এনেকুৱা লাগিছে বাছৰ স্পীডটো দেখিবলৈ। আমাৰ যাত্ৰা আৰম্ভ কৰি বৰ্তমান ঢেকিয়াজুলি পালোহি, এতিয়াও যাত্ৰা চলি আছে। আমাৰ যাত্ৰাটো ষ্টপ হৈছে ঢেকিয়াজুলি এল আই চি অফিচত সন্মুখত। আমাৰ গাড়ীখন ৰখি আছে, মানে পেচেণ্ট উঠাই আছেতো, অলপ মানে দেৰি হ'ব পাৰে চাগে। তাৰ আমাৰ যাত্ৰা আৰম্ভ হ'ব, অলপ পলম হ'ব চাগে। ইয়াত পাঁচ
PAN card driving license passport number khudibo laibo na sara khudi lo sara Hai, apa kabar apa lo guys? Kukule beli ya sih. Tuh aja kami Tespur lo ya hisu kebata bikin kamu loh. Tuh exchanging office itu pertama kami kumai su exchanging office itu kami terdeser kau lihat kami. Besok ya kami kotor jam. Kotor gue aru bikin kebata kamu sih. Apa lo guys? Saya coba apa lo guys? Dekoi jam. Tuh mau exchanging office itu kamu normal mana mau saat bikin kan? Metiko saat bikin kan? Ani mau pahari gulu. Tu, najaan ghor tasine pa hairai sul kiri kene mana, ulah tension hai sese. Tu mau kamu tu normal ya, mau kau tot kibar da kamas ya, disi opisot. Tu tate, tate bikhe kibar kamas ya, tate korin. Tu apun lagi saya thakibo, apun lagi saya thakibo. Swa mood lagu tasine udah, udahyer kamu bikhe kau sempurna hai sese, ulah kamu baki ya sese. Tiamu dokumen kini jama dulu, verify kori dulu, hai jaga tiamu kamu. Tu udah apun lagu dekhai jamu dawa sabo. Finally, আমাৰ কামটো হৈ গ'ল এতিয়া আমি এক্সচেঞ্জ অফিচত আমাৰ নামটো ৰেজিষ্টাৰ কৰিলো মাধৱৰ কিবা প্ৰবলেমৰ কাৰণে নহল কি প্ৰবলেমৰ কাৰণে তোমাৰ নহল সো মই মানে মই প্ৰবলেম হৈছে মই সকলো কিনি ৰখা নাই মেট্ৰিক কৰা যায় তো মেট্ৰিক কৰা মানে মই পাঁচ সার্টিফিকেটখন কিবা ঘৰতে থৈছো নে বা কেবিআৰতে এডমিশ্যন কৰাৰ সময়তে হেৰাইছো মানে তাকে মানে মানে এতিয়া না মানে আগতে হোৱা নাছিল তেতিয়া চাইছো মোৰ যিখিনি ডকুমেণ্ট থকা সেইখিনি মানে নাপালোঁ তাকে মানে এতিয়া নহ'লে অৰ্ডাৰ হৈ গ'ল কাম বিশেষকৈ মানে যিখিনি ডকুমেণ্ট লাগে অৰিজিনেল আনিব ডেট অফ বাৰ্থ চাৰ্টিফিকেট থকা আৰু কাষ্ট চাৰ্টিফিকেট এছ চি এছ টি যিকোনো মানে এছ চি এছ টি হওক যিকোনো মানে প্ৰুফ নিজৰ অৰিজিনেল লাগে আৰু মেট্ৰিকৰ পাছ চাৰ্টিফিকেট মেট্ৰিকৰ মাৰ্ক মেট্ৰিকৰ মাৰ্ক জেৰক্স কপি হ'লে নহয় আৰু জেৰক্স কপি নহ'লে অৰিজিনেল হ'ব মোৰ কাৰণে বোলা আমি বৰ্তমান এক্সচেঞ্জ অফিচৰ পৰা ডিচি অফিচলৈকে গৈ আছো চেণ্ট্ৰেল কাষ্ট চাৰ্টিফিকেট বনাবৰ কাৰণে ভাড়া লৈছে টমটমক এজনৰ 20 টকা কৰি আমি কমাব চেষ্টা কৰিছিলোঁ কিন্তু নকমাই দুখনমানক সুধিলোঁ সেইটো কাৰণে আমি আহিলোঁ Excited for it too. I'm gonna get started.
বহুত মানু মানে আগে আমি আছো বর্তমান কটক কটক পিছাৰে মানে ডিসি অফিস সন্ধান ডিসি অফিস সন্ধান তো আগতে আছিল এটা রাস্তা এতিয়া মানে ডিসি অফিস যাব লাগে বেলেগ রাস্তা দিয়ে যাব লাগে গতিকে আমি সন্ধান কৰি আছো তো আমাৰ ডিসি অফিস নোপোৱাকৈ আমাৰ এই সন্ধান অব্যাহত থাকিব আজি তেজপুৰত গ'লোঁ ফাইনেলি আহি পালোঁ ঘৰত আৰু ৰেজিষ্টাৰ অফিচত এক্সেঞ্জ অফিচত নাম ৰেজিষ্টাৰ কৰি আহিলোঁ আৰু এটা কাম নহ'ল চেণ্ট্ৰেল কাষ্ট চাৰ্টিফিকেট বনোৱা ডকুমেণ্ট নথকাৰ কাৰণে সেইকাৰণে বহুত বেয়া লাগিলে আহি পেলাই আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ আৰু এদিন চেণ্ট্ৰেল কাষ্ট চাৰ্টিফিকেট আনিব যাম চেণ্ট্ৰেল কাষ্ট চাৰ্টিফিকেট বনাবৰ কাৰণে এইকেইটা ডকুমেণ্টছ অত্যন্ত প্ৰয়োজন সেইকাৰণে আমাৰ চেণ্ট্ৰেল কাষ্ট চাৰ্টিফিকেট বনোৱা নহ'ল প্ৰথমতে নন NCLখন ওলাব লাগে তাৰপিছতহে বোলে চেণ্ট্ৰেল কাষ্ট চাৰ্টিফিকেট দিব তাৰে অফিচাৰে কৈছে ডিচি অফিচৰ অফিচাৰে কৈছে